কোনো ফাইলেই পেলাই থোৱাৰ পক্ষপাতি নহয় অসমৰ নতুন ৰাজ্যপাল। কিছুদিন পূৰ্বে অসমৰ ৰাজ্যপাল হিচাপে দায়িত্ব গ্ৰহণ কৰা লক্ষ্মণ প্ৰসাদ আচাৰ্যই ততালিকে সম্পাদন কৰিব বিচাৰে সকলো কাম। বিধানসভাত গৃহীত হোৱা সকলো অধ্যাদেশতে স্বাক্ষৰ কৰিবলৈ বিচাৰিছে নতুন ৰাজ্যপাল আচাৰ্যই, ফলত কেইবাটাও বিভাগত হাহাকাৰ লাগিছে। বৰ্তমান অসম বিধানসভাত কেইবাখনো বিধেয়ক গৃহীত হৈ আছে। গুটখা নিষিদ্ধকৰণকে ধৰি কেইবাখনো গুৰুত্বপূৰ্ণ বিল পাছ হোৱাৰ পিছতো কিন্তু প্ৰকৃতাৰ্থতে কাৰ্যকৰী হোৱা নাই। একেদৰে ৰাজ্যপালেও স্বাক্ষৰ কৰা নাই কেইবাখনো বিলত। পৰ্যালোচনাৰ পিছতহে এইসমূহ অধ্যাদেশত সাংবিধানিক মুৰব্বীয়ে মোহৰ মাৰিব বুলি বিগত সময়ত প্ৰকাশ কৰিছিল ৰাজভৱনে। অসমত কাৰ্যনিৰ্বাহ কৰা কেইবাজনো ৰাজ্যপালে কাৰ্যপালিকাৰ ক্ষমতাৰ ওপৰত মতা নাছিল মাত, কিন্তু ব্যতিক্ৰম হিচাপে পৰিগণিত হৈছে নতুন ৰাজ্যপাল আচাৰ্য। উড়ে জীবন ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ হৈ কাম কৰা আচাৰ্যই ততালিকে সকলো আধৰুৱা কাম এতিয়াই সমাপ্ত কৰিবলৈ চেষ্টা কৰিছে। স্বাক্ষৰ নোহোৱাকৈ থকা বিলৰ তালিকা বিচাৰিছে চৰকাৰী বিভাগক। কোনো কাম পেলাই নোথোৱাৰ বাবে জনাজাত আচাৰ্যই কেইবাটাও বিভাগক ইতিমধ্যে সকিয়নি দিছে। তাৰ পিছতে লাগিছে হাহাকাৰ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।